Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধুসকল আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈছো অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি আমাৰ এই ভিডিঅ'টো ডিছকাছ কৰিম অৰ্থাৎ আজি আমাৰ এই ভিডিঅ'টোৰ টপিকটো হ'ব আমাৰ আহিবলগীয়া যিটো আমাৰ টেট অৰ্থাৎ আমাৰ টিচাৰ এলিজিবিলিটি টেষ্ট আমাৰ অনুষ্ঠিত হ'বলৈ গৈ আছে অসম চৰকাৰৰ ফালৰ পৰা অনুষ্ঠিত কৰিব 2021 বৰ্ষত আৰু তাৰ চিলেবাছ যিখন আছে চিলেবাছৰ এটা বিষয় লৈ গৈছোঁ আমাৰ বিষয়টো হ'ব আমাৰ এল পি ছেকশ্যনৰ যিটো আমাৰ 4 নম্বৰ যিটো আমাৰ পাৰ্ট আছে অৰ্থাৎ আমাৰ এনভাইৰনমেণ্টৰ যিটো পাৰ্ট আছে সেই পাৰ্টটোৰ আমি ইয়াত আজি আমি এটা টপিকছ লৈ আছোঁ আৰু টপিকছটোৰ নাম আছে এনভাইৰনমেণ্ট আৰু এই দুই প্ৰকাৰৰ এনভাইৰনমেণ্টটো কি আছিল আমাৰ এটা হ'ল কি সেইটো আমি ভিডিঅ'টোত এতিয়া আমি ভালদৰে জানিম দুইটাৰ বিষয়ে জানিম আৰু তাৰ বিষয়ত কি কি আছে আমি সেই গোটেইখিনি জানি ল'ম সেইটো গতিকে আজি বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওক আৰু গোটেইখিনি জানিবলৈ চেষ্টা কৰোঁ গতিকে প্ৰথম কথা আমাৰ এনভাইৰনমেণ্ট মানে কি তেন্তে আমি লিখিব পাৰোঁ The surroundings or conditions in which a person, animal or plant lives or operates is called environment. ইয়াত আমি ইংৰাজীত লিখাখিনি ইংৰাজীত আছে আৰু আমাৰ যিখিনি ইয়াত এনালিচিছ হ'ব সেইটো মই অসমীয়াত কৰিম অৰ্থাৎ এনভাইৰনমেণ্ট মানে আমাক কৈছে যে আমাৰ চাৰিওফালৰ যিবোৰ আমাৰ কণ্ডিশ্যন যিবোৰ ব্যৱস্থা বা যিবোৰ আমাৰ অৱস্থা সেয়া আমাৰ ব্যক্তি হওক জীৱ জন্তুৱে হওক গছ গছনি হওক সেই সকলোবোৰ লগ লাগি আমি একেলগে এনভাইৰনমেণ্ট বুলি কওঁ গতিকে আমি এনভাইৰনমেণ্ট কি ইয়াৰ ওপৰত আমি এটা থিউৰি এটা পালোঁ এতিয়া আমাৰ এই এনভাইৰনমেণ্ট শব্দটো ক'ৰ পৰা আহিছে গতিকে দ্য টাৰ্মছ এনভাইৰনমেণ্ট হেজ বিন ডিৰাইভ ফ্ৰম এ ফ্ৰেঞ্চ ৱৰ্ড এনভাইৰনমেণ্ট মিনছ টু চাৰাউণ্ডিং গতিকে আমাৰ এই যিটো এনভাইৰনমেণ্ট যিটো শব্দ এনভাইৰনমেণ্ট শব্দটো আহিছে আমাৰ এটা ফ্ৰেঞ্চ শব্দটো কি আছে এনভাইৰনমেণ্ট এনভাইৰনমেণ্ট শব্দটোৰ পৰা আমাৰ এনভাইৰনমেণ্ট শব্দটো আহিছে এইটো এটা নোট কৰিবলগীয়া কথা আৰু এই শব্দটোৰ যিটো অৰ্থ সেই অৰ্থটোকে অৰ্থটো হ'ব আমাৰ চাৰাউণ্ডিং মানে আমাৰ চাৰিওফালে এনভাইৰনমেণ্ট আমাৰ অৰ্থ হ'ল আমাৰ চাৰিওফালে সেয়েহে আমি এনভাইৰনমেণ্ট মানে আমি কি বুজোঁ আমাৰ চাৰিওফালৰ পৰিৱেশটোকে বুজোঁ গতিকে এইখিনি আমাৰ এটা পইণ্ট জানিবলগীয়া পইণ্ট তাৰপিছত আমাৰ আহিব এতিয়া আমি কৈছিলোঁ নহয় যে টাইপছ আমি জানিম গতিকে টাইপছ অফ এনভাইৰনমেণ্ট কি কি টাইপছ আছে ইয়াত লিখিছে যে ডিয়াৰ আৰ টু কমনলি নোন এণ্ড একচেপ্টেড টাইপছ অফ এনভাইৰনমেণ্ট আৰ গতিকে আমাৰ দুই প্ৰকাৰৰ আছে এনভাইৰনমেণ্ট যিটো আমি কমনলি আমি বহুলভাৱে ব্যৱহাৰ কৰা বা আমি সাধাৰণভাৱে পোৱা যি আমাৰ এনভাইৰনমেণ্ট সেইটো দুই প্ৰকাৰৰ কি কি আমাৰ এটা হ'ল আমাৰ জিঅ'গ্ৰাফিকেল অৰ নেচাৰেল এনভাইৰনমেণ্ট আৰু এটা হ'ল আমাৰ মেন মেড অৰ ছ'চিয়েল এনভাইৰনমেণ্ট আৰু এই দুটাৰ বিষয়ে আমাৰ ভালদৰে জানিব লাগিব টেটৰ কাৰণে গতিকে জিঅ'গ্ৰাফিকেল বুলিও ক'ব পাৰোঁ বা আমি নেচাৰেল বুলিও ক'ব পাৰোঁ যাক আমি অসমীয়াত ক'ম আমাৰ দুপ্ৰকাৰে এনভাইৰনমেণ্ট এটা হ'ব আমাৰ এনভাইৰনমেণ্ট মানে আমি ক'লোৱে যে পৰিৱেশ এটা প্ৰাকৃতিক পৰিৱেশ এণ্ড জিঅ'গ্ৰাফিকেল মানে প্ৰাকৃতিক বা নেচাৰেল মানে প্ৰাকৃতিক পৰিৱেশ আৰু এটা হ'ল মেন মেড বা ছ'চিয়েল মেন মেড মানে হ'ল মানৱ সৃষ্ট পৰিৱেশ বা ছ'চিয়েল মানে আমাৰ সাংস্কৃতিক পৰিৱেশ গতিকে এই দুটা কি এই দুটাৰ বিষয়ে আমি জানিবলৈ কি কি কথা আছে সেইবোৰৰ বিষয়েহে আমি এই টপিকছটোত ভালদৰে জানিম আজিৰ আমাৰ এই ভিডিঅ'টো ইয়াৰ কিছু অংশ লৈ আহিম তাৰপিছত পৰৱৰ্তী পৰ্যায়ত আৰু উন্নত ঘটিবলৈ এনেকুৱা ধৰণে পৰ্যায়ক্ৰমে আমি আলোচনা কৰি গৈ থাকিম গতিকে আমাৰ এনভাইৰনমেণ্টৰ ওপৰত আমাৰ এইটো হ'ব ফাৰ্ষ্ট পাৰ্ট আৰু ফাৰ্ষ্ট পাৰ্টত আজি আমি ইয়াৰ থুলমূল কথাখিনিহে জানিম এতিয়া আমাৰ যিটো জিঅ'গ্ৰাফিকেল বা নেচাৰেল এনভাইৰনমেণ্ট আছে যাক আমি প্ৰাকৃতিক পৰিৱেশ বুলি কওঁ এই প্ৰাকৃতিক পৰিৱেশ আমাৰ কাক বোলে যদিহে আমি ক'বলৈ যাওঁ লিখিছোঁ যে দ্য টাৰ্ম Natural environment refers to the all living and non-living things occurring naturally and exist on earth. গতিকে আমাৰ যিটো আমাৰ নেচাৰেল এনভাইৰনমেণ্ট বুলি কওঁ এইটো আমাৰ কি বুজায় আমাৰ এই পৃথিৱীত বসবাস কৰা সকলোবোৰ লিভিং আৰু নন লিভিং যিবোৰ আমাৰ বস্তু আছে সেই সকলোবোৰকে বুজায় প্ৰকৃতিত থকা সকলোবোৰ বস্তুকে লগ লাগি আমাৰ কি হয় এটা প্ৰাকৃতিক পৰিৱেশৰ গঠন হয় বা সৃষ্টি হয় বুলি কৈছে গতিকে এই প্ৰাকৃতিক পৰিৱেশ আমাৰ আৰু বেলেগ বেলেগ প্ৰকাৰৰ আছে কি কি প্ৰকাৰৰ প্ৰাকৃতিক পৰিৱেশ আছে আমাৰ টোটেল আছে 4 types অফ নেচাৰেল এনভাইৰনমেণ্টছ আৰু গতিকে টোটেল 4টা প্ৰকাৰৰ আমাৰ এনভাইৰনমেণ্ট আছে কি এনভাইৰনমেণ্ট প্ৰাকৃতিক এনভাইৰনমেণ্ট অৰ্থাৎ নেচাৰেল এনভাইৰনমেণ্ট বা জিঅ'গ্ৰাফিকেল এনভাইৰনমেণ্ট আৰু সেইকেইটা কি এটা হ'ল আমাৰ লাইটোস্ফিয়াৰ এটা হ'ল আমাৰ হাইড্ৰস্ফিয়াৰ এটা হ'ল আমাৰ এটম'স্ফিয়াৰ আৰু এটা হ'ল আমাৰ বায়'স্ফিয়াৰ গতিকে আমাৰ লাইটোস্ফিয়াৰ মানে কি আমাৰ ৰকছ লাইটোস্ফিয়াৰ মানে আমাৰ যিটো ৰকছ অৰ্থাৎ শিলা যিটো আমাৰ শিলেৰে আবৃত যিটো আমাৰ পৰিৱেশ শিলেৰে বুলি ক'লে আমাৰ মাটি চাটি সকলো ইয়াত পৰিব সেইটো এটা হ'ল আমাৰ এটা নেচাৰেল এনভাইৰনমেণ্টৰ ভাগ আৰু নেক্সট আমাৰ দ্বিতীয় ভাগটো হ'ল হাইড্ৰস্ফিয়াৰ অৰ্থাৎ ৱাটাৰ যিটো আমাৰ পানীৰে আৱৰা যিটো আমাৰ পৰিৱেশ
জলজ পরিবেশ সেইটো হ'ব আমাৰ হাইড্ৰস্ফিয়াৰ বা জলীয় স্তৰ বুলি ক'ব পাৰে। ঠিক তেনেকুৱা ধৰণৰ এটা এটমস্ফিয়াৰ আছে, এটমস্ফিয়াৰ মানে হ'ল এয়াৰ, অৰ্থাৎ আমাৰ বায়ুমণ্ডলৰ কথা কৈছে। এটা এটা আমি পালোঁ স্থলমণ্ডল বা লাইটস্ফিয়াৰ, এটা বা শিলামণ্ডল বুলি ক'ব পাৰি, আৰু দ্বিতীয়টো পালোঁ আমি জলমণ্ডল, পানীৰে পৰা যিটো হাইড্ৰস্ফিয়াৰ বা আমি তাক ৱাটাৰেৰে বুজাব পাৰোঁ। ঠিক তেনেকুৱা ধৰণৰ এটমস্ফিয়াৰ মানে বায়ুমণ্ডল, আমাৰ চাৰিওফালে যিটো বায়ুৰে আৱৰি আছে সেই বায়ুৰ বিষয়ে এটা আমাৰ এনভাইৰনমেণ্ট হিচাপে ভাগ কৰিছোঁ। আৰু এটা বায়'স্ফিয়াৰ, বায়'স্ফিয়াৰ মানে আমাৰ জীৱমণ্ডল হিচাপে আৰু এটা ইয়াত ভাগ কৰিছোঁ, যাক আমি লাইফ বুলিও ক'ব পাৰোঁ বা জীৱন বুলিও ক'ব পাৰোঁ। এতিয়া আমাৰ এই শিলামণ্ডল বা জলমণ্ডল বা বায়ুমণ্ডল বা জীৱমণ্ডল এইবোৰৰ বিষয়ে আমি আৰু ভালকৈ ইয়াৰ পিছৰ পৰ্যায়ত ভিডিঅ'বোৰত জানি থাকিম। আমি সাধাৰণভাৱে ইয়াত কৰিছোঁ আমাৰ যিটো আমাৰ শিলামণ্ডল থাকিব তাত আমি আমাৰ যিটো স্থলভাগ, স্থলভাগত বিভিন্ন আমাৰ কথা বতৰাবোৰ পতা হয়, ৱাটাৰ বা আমাৰ হাইড্ৰস্ফিয়াৰত আমাৰ জলমণ্ডলৰ জলজ সম্পদ আদি এইবোৰৰ কথা পতা হ'ব। ঠিক তেনেকুৱা এটমস্ফিয়াৰত আমাৰ বায়ু আদি পলিউশ্যন এইবোৰ বিভিন্ন ধৰণৰ কথা ক'ব পাৰিব। ঠিক তেনেকুৱা ধৰণে বায়'স্ফিয়াৰত আমাৰ জীৱনৰ বিষয়ে আমাৰ বিভিন্ন ধৰণৰ কথা পতা হ'ব, আমাৰ পৰিস্থিতিতন্ত্ৰই হওক বা তেনেকুৱা ধৰণৰ অন্যান্য যিবোৰ আছে সেই সকলোবোৰ এইটোৰ ভিতৰত পৰিব। আৰু এইখিনি পৰ্যায়ক্ৰমে বেলেগ বেলেগ পাৰ্টত আলোচনা কৰি গৈ থাকিম। তাৰপিছত নেক্সট আমাৰ আৰু এটা এনভাইৰনমেণ্ট আছিল, সেইটো হ'ল আমাৰ কি, সেইটোৰ আমাৰ নাম হ'ল মেন মেড অৰ ছ'চিয়েল এনভাইৰনমেণ্ট। গতিকে মেন মেড বা ছ'চিয়েল এনভাইৰনমেণ্ট কি, মেন মেড মানে মানৱ সৃষ্ট বা ছ'চিয়েল মানে আমাৰ যিটো সাংস্কৃতিক পৰিৱেশ। গতিকে মেন মেড বা ছ'চিয়েল এনভাইৰনমেণ্টৰ যদিহে আমি ক'বলৈ যাওঁ তেন্তে আমি লিখিম যে দ্য ছ'চিয়েল এনভাইৰনমেণ্ট refers to the sitting in which people life or in which something happens or developed by human. গতিকে আমাৰ ছ'চিয়েল এনভাইৰনমেণ্ট মানে কি কৈছে, এইটো এইটোৱে আমাক সূচায় যে আমাৰ পৃথিৱীত বসবাস কৰা যিবোৰ মানুহ আছে বা যিবোৰ আমাৰ আমাৰ কাম কাজ, সেই কাম কাজবোৰকে বুজায়। অৰ্থাৎ আমাৰ মানুহৰ জৰিয়তে যিবোৰ আমাৰ সৃষ্টি, মানুহৰ জৰিয়তে সৃষ্টি হোৱা যিটো আমাৰ এটা পৰিৱেশ, সেই সকলোবোৰ লগ লাগি যিটো এটা এনভাইৰনমেণ্ট বা প্ৰকৃতিৰ সৃষ্টি হৈছে সেইটোৱে হ'ল আমাৰ মানৱসৃষ্ট পৰিৱেশ। এতিয়া এই মানৱসৃষ্ট পৰিৱেশ বা ইয়াক আমি কেনেকুৱা ধৰণে ভাগ কৰিব পাৰোঁ তাৰ বিষয়ে যদি আমি জানো তেন্তে আমাৰ ইয়াক আমি কমলৈ দুই ভাগত ভাগ কৰিব পাৰোঁ। দি আৰ হেভ টু টাইপছ অফ ছ'চিয়েল এনভাইৰনমেণ্ট, আৰু কি কি এনভাইৰনমেণ্ট, এটা হ'ব আমাৰ ইনাৰ এনভাইৰনমেণ্ট আৰু হ'ব আমাৰ এটা আউটাৰ এনভাইৰনমেণ্ট। গতিকে আমাৰ এই ইনাৰ এনভাইৰনমেণ্ট আৰু আমাৰ আউটাৰ এনভাইৰনমেণ্ট কি, গতিকে ইনাৰ মানে হ'ল আমাৰ অসমীয়াত ক'বলৈ গ'লে এইটো আমাৰ অভ্যন্তৰীণ যিটো আমাৰ পৰিৱেশ, আৰু আউটাৰ মানে হ'লে যিটো বাহ্যিক পৰিৱেশ। গতিকে আমাৰ এই মেন মেড এনভাইৰনমেণ্টৰ এই দুটাই কি সূচায়, তেন্তে আমাৰ এই যিটো আভ্যন্তৰীণ পৰিৱেশ সেইটো সূচাব আমাৰ মানুহৰ, আমি জানো যেতিয়া আমি আমি মানুহ সামাজিক প্ৰেমী বা আমি সামাজিক প্ৰাণী, গতিকে এই সামাজিক প্ৰাণী হোৱা হয়তো মানুহৰ মাজত বিভিন্ন ধৰণৰ একো একোটা এনভাইৰনমেণ্টৰ সৃষ্টি হয়। যেনেকুৱা ধৰণৰ আমাৰ ৰীতি নীতি, ধৰ্ম, আচাৰ ব্যৱহাৰ, আমাৰ কাৰ্য, এইবোৰক লৈ আমাৰ একো একোটা পৰিৱেশৰ সৃষ্টি হয়। আৰু সেই পৰিৱেশটোক আমি কি ক'ম, ইনাৰ এনভাইৰনমেণ্ট, যাক আমি অসমীয়াত ক'ম আভ্যন্তৰীণ পৰিৱেশ। ঠিক তেনেকুৱা ধৰণে আউটাৰ এনভাইৰনমেণ্ট হ'ল আমাৰ বাহ্যিক পৰিৱেশ। এতিয়া মানুহৰ দ্বাৰা সৃষ্টি হোৱা বাহ্যিক পৰিৱেশটো কেনেকুৱা ধৰণৰ, মানুহৰ দ্বাৰা সৃষ্টি হোৱা বাহ্যিক পৰিৱেশটো আমি ক'বলৈ গ'লে যেনেকুৱা ধৰণৰ মানুহে বিভিন্ন ধৰণৰ কনষ্ট্ৰাকশ্যনৰ কাম কৰি, বিভিন্ন ধৰণৰ আমাৰ ছায়েন্সৰ ব্যৱহাৰ কৰি বা মানুহৰ বিভিন্ন ধৰণৰ কাম কাজ এইবোৰৰ জৰিয়তে বিভিন্ন কাম কৰি আছে। আজি আমি মোবাইল ফোন পাইছোঁ, আজি আমাৰ বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ অট্টালিকা নিৰ্মাণ কৰিছে, গাড়ী আছে, এৰোপ্লেন আছে, আৰু এই সকলোবোৰ যি সৃষ্টি কৰিছে মানুহে, আৰু এই সকলোবোৰৰ পৰা যিটো আমাৰ এটা নতুনকৈ এনভাইৰনমেণ্টৰ সৃষ্টি হৈছে সেইটোক আমি ক'ম আউটাৰ এনভাইৰনমেণ্ট বা বাহ্যিক পৰিৱেশ। গতিকে এই দুটাৰ বিষয়ে আৰু আমি ভালদৰে জানিম ইয়াত, ইয়াৰ ভিতৰত কি কি আছে, আমি সমাজৰ বিষয়ে জানিম, আমি সংস্কৃতিৰ বিষয়ে জানিম, আমি ধৰ্মৰ বিষয়ে জানিম, আমি ইনাৰ এনভাইৰনমেণ্টৰ ভিতৰত, ঠিক তেনেকৈ আউটাৰ এনভাইৰনমেণ্টৰ ভিতৰত আমি জানিম যে আমাৰ কনষ্ট্ৰাকশ্যনৰ বিষয়ে জানিম, আমাৰ বিভিন্ন ধৰণৰ ইয়াত ফলাফল কি হৈছে, আমাৰ কিমান লাভ হৈছে, কিমান আমাৰ ইয়াৰ পৰা লোকচান হৈছে আমাৰ পৰিৱেশত, সেই সকলোবোৰ বিষয়ে আমি ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি পাৰ্টবোৰত এটা এটাকৈ শিকি আহি থাকিম। গতিকে বন্ধুসকল, আশা ৰাখোঁ আজি আমি কেৱল এনভাইৰনমেণ্টৰ বিষয়ে এইটো এটা আমাৰ ইন্ট্ৰডাকশ্যন ভিডিঅ' হৈ দিছোঁ যে এনভাইৰনমেণ্টৰ ভিতৰত আমাৰ কি কিনো থাকে, তাৰপিছৰ পৰ্যায়ত আমি বাকীখিনি আলোচনা কৰি গৈ থাকিম। যিহেতুকে আশা কৰিম আপোনালোকে ইয়াৰ পিছৰ ভিডিঅ'বোৰ চাই থাকিবলৈ নাপাহৰিব, আৰু যদিহে কিবা কিউৰি থাকে তেন্তে নিশ্চিতভাৱে কমেণ্ট ছেকশ্যনত জনাব, আমি সেই কিউৰিবোৰ সমাধান কৰি দিবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।